ডিব্ৰুগড়ৰ ব্যক্তিগত খণ্ডৰ অন্যতম শিক্ষা অনুষ্ঠান শিক্ষাভেলী স্কুলৰ উদ্যোগত ছাত্ৰ ছাত্ৰীসকলৰ মাজত অসম আৰু অসমীয়াৰ সংস্কৃতি প্ৰতিফলিত কৰিব পৰাকৈ তথা ছাত্ৰ ছাত্ৰীৰ মাজত জাতীয় চেতনা জাগ্ৰত কৰা আৰু অসমৰ আপুৰুগীয়া সম্পদসমূহক পৰিচয় কৰাই দিয়াৰ উদ্দেশ্যে অনুষ্ঠিত কৰা হয় এই প্ৰদৰ্শনীৰ। অসমীয়াৰ পৰম্পৰাগত আচবাব, ঘৰুৱা ব্যৱহৃত সামগ্ৰী, সাজপাৰ, মূল্যৱান গ্ৰন্থ, তাঁতশালৰ সামগ্ৰী, বাঁহ বেতৰ সামগ্ৰী আদি প্ৰদৰ্শন কৰা হয় এই প্ৰদৰ্শনীত। আৰ ভি টিভিৰ কেমেৰাত বন্দী হোৱা এই দৃশ্যসমূহলৈ মন কৰক। ছাত্ৰ ছাত্ৰীসকলে কি সুন্দৰ ৰূপত অসমীয়া সংস্কৃতিৰ পৰিচয় জ্ঞাপক সম্পদসমূহ সজাই তুলিছে। তদুপৰি প্ৰতিটো সামগ্ৰীৰ নাম, ইয়াৰ ব্যৱহাৰ আদিও সুন্দৰ ৰূপত প্ৰতিগৰাকী দৰ্শকক উপস্থাপন কৰাইছে ছাত্ৰ ছাত্ৰীসকলে। অসমীয়াৰ পৰম্পৰাগত কাঁহ পিতলৰ সামগ্ৰী, বাতি কাঁহী, ঘটি, লোটা, বটা, শৰাই, বানবাতি, বানকাঁহীৰ পৰা আৰম্ভ কৰি প্ৰতিটো সম্পদক ব্যৱহাৰিক দিশসমূহো আকৰ্ষণীয় ৰূপত প্ৰদৰ্শন কৰিছে। গামোচা, চেলেং, মুগা, এৰি, পাটৰ বস্ত্ৰ, বাঁহ বেতৰ সামগ্ৰীসমূহ ছাত্ৰ ছাত্ৰীসকলৰ কোমল মনত জাতীয় চেতনা যোগাই তুলিব পৰা পদক্ষেপ বিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰাটো অতিশয় আদৰণীয় আৰু প্ৰশংসনীয় হিচাপে বিবেচিত হৈছে। কি কয় শুনক বিদ্যালয়খনৰ অসমীয়া বিভাগৰ এগৰাকী শিক্ষয়িত্ৰীয়ে। আমি শিক্ষাবেলীৰ আমি অসমীয়া বিভাগৰ শিক্ষয়িত্ৰী হয়। আমি যেতিয়া বিদ্যালয়খনত প্ৰথম যেতিয়া আহিছিলোঁ তেতিয়া আমাক কোৱা হৈছিলে যে আমাৰ অসমীয়া সংস্কৃতিটো আমি ধৰি ৰাখিব লাগিব আৰু সকলো ছাত্ৰ ছাত্ৰী আজিকালি আমি সকলোৱে জানো যে আমাৰ অসমীয়া ভাষা, আমাৰ অসমীয়া সংস্কৃতিৰ প্ৰতি অনীহা বহুত ল'ৰা ছোৱালী উঠি অহা প্ৰজন্মৰ। গতিকে তেওঁলোকৰ মাজত সেই সংস্কৃতিটো আমাৰ ধৰি ৰাখিবলৈ কাৰণে আমাৰ আজি প্ৰদৰ্শনীখনৰ ব্যৱস্থা আমি কৰিছিলোঁ। আমি কথা দিছিলোঁ যে আমি ছাত্ৰ ছাত্ৰীসকলক এই বিষয়ে অৱগত কৰাম আৰু সকলো বস্তু পুংখানুপুংখভাৱে জনাবলৈ আমি চেষ্টা কৰিম। তাৰে এটি নিদৰ্শনস্বৰূপে আমি আজি এই প্ৰদৰ্শনীখন পাতিলোঁ আৰু যিমান পাৰোঁ আমি চেষ্টা কৰিছোঁ ল'ৰা ছোৱালীসকলক তাত জড়িত কৰিবলৈ কাৰণে। আৰু সেয়েহে বহুতখিনি সামগ্ৰী আমি তেওঁলোকক আনিবলৈ কৈছিলোঁ যে সামগ্ৰী অলপ আনক। আৰু আমি সকলো অভিভাৱকক আমি অনুৰোধ জনাইছিলোঁ যে তেওঁলোকে আমাক সহযোগিতা কৰক আৰু তেওঁলোকৰ পৰা পূৰ্ণাংগ সহযোগিতা আমি পালোঁ আৰু তাৰ ফলস্বৰূপে আজি আমাৰ এই প্ৰদৰ্শনীখনি সাফল্যমণ্ডিত হৈছে বুলি মই ভাবোঁ। ব্যুৰো ৰিপৰ্ট, আৰ ভি টিভি।